নলবাৰী জিলাৰ টিহুৰ গুৱাৰ আদালত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে বিশ্বশান্তিৰ বাবে যথাবিহিত ধৰ্মীয় ৰীতি নীতিৰে আৰম্ভ হৈছে মহাবিষ্ণু যজ্ঞ। ৰাতিপুৱা ধৰ্মধ্বজা উত্তোলন কাৰ্যসূচীৰ পিছতেই অঞ্চলটোৰ 500+ মহিলাই মৰা পাগলা দিয়া নৈৰ ঘাটৰ পৰা এক দীঘলীয়া ধৰ্মীয় শোভাযাত্ৰাৰে জল আহৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। মহাবিষ্ণু যজ্ঞৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হয় এখন ধৰ্মালোচনী সভা। এই সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে সাহিত্য একাডেমী বঁটাপ্ৰাপক সাহিত্যিক অনুবাদক দিগন্ত বিশ্বকৰ্মা। ধৰ্মালোচনী সভাত সন্মানীয় অতিথি হিচাপে উপস্থিত থাকিল বিশিষ্ট সমাজকৰ্মী জ্যোতিৰ্ময় শৰ্মা। তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞত জিলাখনৰ বিভিন্ন প্ৰান্তৰ ভক্তই ধূপ চাকি নৈবদ্যৰে সেৱা আগবঢ়োৱা পৰিলক্ষিত হয়। আৰু মই যেতিয়া বক্তৃতা দিবলৈ আহোঁ, মই নিজে যথেষ্ট পঢ়া শুনা কৰি আহোঁ। আৰু এই যে বিশ্বশান্তিৰ যিটো কথা কোৱা হ'ল, আচলতে আমাৰ ভাৰতবৰ্ষই সমগ্ৰ বিশ্বৰ বাবেই চিন্তা কৰি আহিছে সদায়। আজি নহয়, পৃথিৱীৰ আন আন দেশসমূহৰ যিটো জাতীয়তাবাদ, সেই জাতীয়তাবাদটো অকল তেওঁলোকৰ দেশক লৈ, কিন্তু ভাৰতবৰ্ষৰ যিটো জাতীয়তাবাদ, আমি যে ভাৰতীয় জাতি, আমি যে ভাৰতীয় জাতি হিচাপে আমি নিজক প্ৰতিষ্ঠিত কৰিব বিচাৰিছোঁ, নট ফৰ আৱাৰ ছেল্ফ, আমাৰ বাবে নহয়, সমগ্ৰ জগতৰ বাবে। আৰু সেইকাৰণে আমাৰ এই তাহানিতে ঋগ্বেদৰ সময়ত আমাৰ কি কয় যে অথৰ্ব বেদত এজন ঋষি আছিল, তেওঁৰ নাম অথৰ্বা। তেওঁ তেতিয়াই কৈ গৈছিল কি যে মাতা ভূমি পুত্ৰ অহং পৃথিৱী, ক'তো ভাৰতৰ পুত্ৰ বুলি কোৱা নাই, কৈছে যে সমগ্ৰ পৃথিৱী মোৰ মা আৰু মই পৃথিৱীৰ সন্তান। তাৰপিছত যেতিয়া বেদত, যেতিয়া বেদত বা তাৰ পৰৱৰ্তী সময়ত যেতিয়া এই উপনিষদৰ ঋষিসকলে যেতিয়া কিবা সম্বোধন ধৰিছে, তেতিয়া সম্বোধন ধৰিছে অমৃতাস্য পুত্ৰা বুলি, যে শ্ৰীনন্দ বিশ্বে এই অমৃতাস্য পুত্ৰা। তাৰপিছত আকৌ উপনিষদে সমগ্ৰ জগতক বসুধৈৱ কুটুম্বকম বুলি কৈছে। আমাৰ আমি ইয়াতে সকলোৱে সকলো সময়তে সৰ্বে ভৱন্তু, আমি সদায় আমি সেইধৰণে পাঠ কৰোঁ। গতিকে ভাৰতীয় যিটো জাতীয়তাবাদ, দৰাচলতে এইটো এটা বিশ্বজনীনতা, এইটো এটা বিশ্বজনীনতা। সেইকাৰণে কেৱল ভাৰতবৰ্ষত যেনেকৈ ভাৰতজননীৰ ধাৰণা আছে, তেনেকৈ আমাৰ ভাৰতবৰ্ষত জগতজননীৰো ধাৰণা আছে। গতিকে এই যে ভাৰতবৰ্ষত আমি আচলতে আমি সকলো জাগাতেই আমি ইয়াতে যেতিয়া বিষ্ণু যজ্ঞ পাতোঁ বা বিভিন্ন জাগাত আমি সাধাৰণতে সদায় বিশ্বশান্তি বুলি কওঁ। কিয় বিশ্বশান্তি বুলি কওঁ? কাৰণ সেই তাহানি দিনৰ পৰা ঋষিসকলে আমাৰ সেই যিটো পৰম্পৰা আমাৰ একদম ৰন্ধে ৰন্ধে সোমাই আছে। আমি অকল নিজৰ কথা ভাবিব নোৱাৰোঁ, কাৰণ ভাৰতবৰ্ষ কেতিয়াও স্বাৰ্থপৰ নহয়। কিন্তু আন দেশে যেতিয়া কিবা কাম কৰে, তেওঁলোকে অকল নিজৰ সম্প্ৰদায়ৰ মানুহৰ কাৰণে কৰে, কিন্তু ভাৰতবৰ্ষই যেতিয়া কৰে যে সৰ্বে ভৱন্তু সুখিনঃ, যে একদম পৃথিৱীৰ সকলো মানুহে যি কীট পতংগ কি কয় যে পৰুৱা মানে গছ লতা সকলো শান্ত হওক, সকলোৱে প্ৰশান্তি পাওক।